নমস্কার, মই পংখী আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আশা কৰিছোঁ সকলো ভালে আছে, মোৰো ভাল। আৰু আজি ৰাতিপুৱা 5:30 বজাতে উঠিছোঁ, কাৰণ আজি 7 খেলিব লাগে, দেহাৰো এক্সাম চলি আছে। সেইকাৰণে সোনকালে উঠি গোটেই কাপোৰ কানি ধুই দিছোঁ। এইফালে বৰষুণ দি আছে কাৰণে সেনেকৈ কাপোৰবিলাক মেলি দিছোঁ, আৰু পৰ্দাবোৰ ধুই দিছিলোঁ, আধা শুকান হৈ আছে যদিও সেনেকৈ মেলি দিছোঁ, বতাহতে শুকাই যাব। আৰু আজি দেহাই এক্সাম দি শেষ হোৱাৰ পিছত তাক যেতিয়া লৈ আহিম, লৈ অহাৰ পিছত আকৌ ঘৰলৈ যাম বুলি ভাবিছোঁ, কাৰণ প্ৰসাদ চসাদ দিছে আজি ঘৰত। ঘৰটো সেই ছেইম, গোটেই কাপোৰ কানি ধুই ঘৰ চৰ চাফা কৰিছে, তো আৰু প্ৰসাদো দিছে। ইয়াত প্ৰসাদ দিয়া নাই, কিন্তু এয়া এনেকৈ চাকি তাকি দি দিছোঁ, কেইদিন দিয়া নাছিলোঁ যে। আৰু দেহাক ঘৰত থৈ পেলাই আজি যাম নগাঁও। থাম্বনেইল দেখি চাগে গম পাইছেই, মাক আজি এটা গিফ্ট দিম। বহুত দিনৰ পৰা মই ভাবি আছিলোঁ দিমকৈ, তাতে এটা মানে বহুত কথা আছে, কাৰণ মাক এটা আঙুঠি দিবলৈ মোৰ খুবেই ইচ্ছা আছিলে। কাৰণ যেতিয়া মোৰ হাজবেণ্ড ঢুকায় সেইদিনাখনেই যেতিয়া খবৰটো পায়, কৈছিলোঁ আপোনালোকে চাগে আগতে ব্লগ চাই গম পাইছেই, সেইদিনাখন বিয়া আছিলে, আৰু বিয়াত মানে মায়ে গহনাবোৰ পিন্ধি আছিলে ন, যেতিয়া খবৰটো পাইছে মানে গোটেই গহনা চহনা খুলি দৌৰিছে, আঙুঠিটো হাতত থাকি গৈছিল। আৰু আঙুঠিটো সম্ভৱ এনেকৈ কান্দা কোটা বহুত হৈছিলে ন, ধৰোঁতে কৰোঁতে সম্ভৱ আঙুঠিটো হেৰাই থাকিলে, মায়ে গম নাপায়, সেইখিনি সময়ত মায়ে গম পোৱা নাছিলে। তাৰপিছত বহুত দিনৰ পিছত মায়ে গম পাইছে যে আঙুঠিটো হেৰালে। আৰু মাজতে এদিন বিয়া খাব যাওঁতে মই তেতিয়া গমেই নাপাওঁ, মাজতে বিয়া খাব যাওঁতে মাক কৈছোঁ আঙুঠিটো কিয় পিন্ধি নলওঁ, হাতখন খালী হৈ আছে। মায়ে কৈছে আঙুঠিটো তোৰ সেই তেতিয়াই হেৰালে। তেতিয়া মনটো বহুত বেছি বেয়া লাগিছিল, তেতিয়াই ভাবিছিলোঁ মাক মই আঙুঠি এটা দি দিম বুলি পেলাই। সেইদিনাখন মায়ে মোৰ আঙুঠিটো ট্ৰাই কৰি আছিল পিন্ধিবলৈ, দেখিলোঁ ঘপকৈ মই, তো কিয়জানো মনত বিৰাট বেছি এটা দুখ লাগিছিল দেখি পেলাই। আচলতে মা হয় ন, মায়ে কথাবিলাক প্ৰকাশ কৰিব নোৱাৰে পইচাৰ মুখলৈ চাই বেছিকৈ। আৰু মই জানো আজি যদি মাক মই আঙুঠিটো দিওঁ, মায়ে খুব কান্দিব, দুখত কান্দিব, মায়ে প্ৰকাশ কৰিব নোৱাৰে, কাৰণ তিনিটা ল'ৰা ছোৱালীক বহুত কষ্ট কৰি ডাঙৰ দীঘল কৰিছে, আৰু আমি সেই হিচাপে মাক মাহঁতক সুখ দিব পৰা নাই। তো সেইটো কাৰণে আজি ভাবিছোঁ আৰু দিম বুলি, চাই যাওকচোন বাৰু কি কি কৰোঁ। আৰু এই ছাৰপ্ৰাইজটোৰ কথা কোনো গম নাপায়, মই কাউকো কোৱা নাই, দাদাহঁতকো কোৱা নাই, বৌ মানে মুঠতে কাউকো গম নাপায়, খালি এটাই গম পায়, দেহাই গম পায়। আমাৰ ল'ৰাটো যিটো দৰা তাৰ লগতে যাম, আজি নগাঁৱলৈ যাম, নগাঁও পানী, গতিকে চাই যাওক আৰু কি কি কৰোঁ। এইফালে পালোহি, চা দেহা আজি পৰীক্ষা কেনেকুৱা হ'ল কৈ দিয়া আকৌ, ভাল হৈছে? আজি কিমান পাবা 50ৰ ভিতৰত? হা হা, 50ৰ ভিতৰত 50? বাহ, কি আছিলে বোলে কৈ দিয়া আকৌ, দেহাৰ ফেভৰেট ছাবজেক্ট ন EBS। কি ধুনীয়া লাগিছে চাওক পৰিৱেশটো, আকাশখন কি ধুনীয়া হৈ আছে, চোৱাহিখন চোৱাহি, হয়নে? ডিকু গয়া থা, ডিকু কে সাথ চলা, কেসা হ্যা অভি তবিয়ত? শাদী মে রেডি? শাদী এসা নেই, তুমি গা ধুলা? এইফালে ইসু কি লগাই দিব লাগে, ইসু পিঙ্ক কি, এইটো কি, নেল পলিশ?
গরম গরম কি খাইছে জানেনে সিঙ্গারা আর বনাইছে বয়ে নাই আইছো তাই বলে উলাব এইয়া গরম গরম সিঙ্গারা দেখা কেনকা লাগিছে ভাল লাগিছে কিন্তু অকমান জ্বলা পাইছে হি কিন্তু মই বিরাট বেছি ভাল পাইছো জলকে লৈছো হে এটো জলকে তেলত ভাজিছে ন বউ কি মজা লাগিছে খাই আপোনালোকে খাব পারে জ্বলা লাগিছে হ গ্যাস বন্ধ করে তেল তো গরম করে হ্যাঁ আর বয়ে রেসিপি দিয়ে দিব ন সাব সকলে মজা লাগছে সবচেয়ে বেশি মো কোসু নয় ভিতর সবজি কন কি তামাম লাগিছে মানে এনে হোটেলত খালে মই মানে সবজিটোর কারণে খাও কিন্তু সবজিটো কিছু মানে ইমান বেয়া মানে মই সেকারণে সিঙ্গারাটো মানে ভাল নাপাও কিন্তু এইটো মানে আপনার গ্যাস নহয় বহুত ধুনিয়া বানাইছে মই কোসু নয় বহুত টেস্টি লাগছে মতো খাই আছো পুরা পিঙ্কি তরে ডেকা পিঙ্কি দেখিছে ইছু খাই আছে চেলেকি চেলেকি তা খাব নোৱাৰে তেও চেলেকি আছে ন দেখা নইছু দেখাহে আহিছে মুখত দেখা কৈ কৈ ইছুক ইছুক দেখা কওঁ দেখা কিছু কওঁ সেয়া আৰু এতিয়া খাওঁ তাৰপিছত মামাৰ ল'ৰাটো আহিব প্ৰসাদ খাই ল'ম প্ৰসাদ মায়ে প্ৰসাদ দি আছে প্ৰসাদ ভাগিব প্ৰসাদ খাই কৰি লৈ পেলাই নগাঁও এইফালে আহিছোঁ আমি ওপৰত অকণমান সময় উলিয়াই পেলাই ৰিলচ বনাম বুলি আহিছোঁ বহুত দিনৰ মৰণ হ'ব এইফালে বৌ ষ্টেণ্ড ষ্টেণ্ড লৈ আহিছে অলপমান ড্ৰেছটো মিলাই লৈছোঁ মানে কি বৌয়ে পিন্ধিছে হোৱাইট ব্লাউজ আৰু ব্লু চাদৰ আৰু মই পিন্ধিছোঁ হোৱাইট চাদৰ আৰু ব্লু ব্লাউজ মেখেলা একেই কালাৰ এয়া তাকে এতিয়া বনাওঁ আৰু ন নগাঁও যাব লাগে সময় পোৱা নাই বনাবত কৰিছোঁ আৰু এতিয়া বনাম আৰু আমাৰ এইটো মুহা কিমান দিনৰ মুহা জানেনে আমি জন্ম নহওঁতে তেওঁ মুহাটোৰ ওপৰত আমি বহিব এৰা নাই ব'লক বনাই লওঁ ভিডিঅ' মই যাওঁ দেই ইছু দেহাক লৈ যামনে নালাগে দেহা নালাগে অ'কে মই এতিয়া যাওঁ নগাঁও অঁ পেহী যাব দেহা নাযায় লৈ যাওঁ নেকি অ'কে দেহা বেছি গৰমত নাথাকিবা গেঞ্জি এটা পিন্ধি ল'বা দেখোন বাই বাই ইছু বাই বাই দেহাক লৈ যাওঁ নেকি আহা দেহা এইফালে পালোহি দোকান কেইবাখনো দোকানত সোমালোঁ কিন্তু কোনোবা এখনত চাইজ নিমিলে কোনোবা এখনত ডিজাইন ভাল নালাগে এনেকুৱা টাইপৰ হৈছিল কোনোবা এখনত বেছিয়ে দাম কয় তো যিমানে যি নহওক দামটোও মিলিব লাগিব আমাৰ বাজেটটোৰ সৈতে তাৰপিছত ফাইনেলি এটা ডিজাইন ঠিক কৰিলোঁ আৰু পেকিং কৰিছে আপোনালোকৰ ঘৰত গৈ পেলাই দেখুৱাম মই দোকানখনৰ নামটো আপোনালোকক দেখাই দিছোঁ এইখন দোকান খ্ৰীষ্টানপতিতে আছে এইয়া নামটো দেখাই দিছোঁ আপোনালোকে আহিব পাৰি বহুত ভাল ব্যৱহাৰ কৰে দেই এইটো টচ কিছাহি কি আনিছো এটা ৰেড কালাৰ আৰু এটা য়েল্লো কালাৰ লাগিব দেখা এটা কোনটো ল'বা য়েল্লো নে ল'বা চাগে তুমি হ'ব তুমি য়েল্লোটো লৈ যোৱা হ'ব য়েল্লো আৰু ব্লু আৰু এইটো ৰেড ৰেড আৰু ব্লু ৰেডটো ল'বা হ'ব দিয়া ল'লে
কি এটা মো খালি খালি তো কেসা লাগা বলিয়ে কেসা লাগা লিপষ্টিক গম পাবি লিপষ্টিক কিনোতে কিনোতে তো ধোঁয়া ওলাব ন মা